নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল জ্ঞানজ্যোতিলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিম আহোম ৰাজত্বকালৰ বিষয়ে। এই আহোম ৰজাসকলে অসমত প্ৰায় 600 বছৰ কাল শাসন কৰিছিল। চুকাফা আছিল বৰ অসমৰ ভেটিগহোঁতা আৰু আহোম সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা। চুকাফাই পাটকাই পৰ্বত পাৰ হৈ আহি 1228 খ্ৰীষ্টাব্দত আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল আৰু 1253 চনত পোনপ্ৰথমবাৰৰ বাবে চৰাইদেউত ৰাজধানী পাতিছিল। আৰু এই চৰাইদেউৱে হৈছে আহোমসকলৰ প্ৰথমখন ৰাজধানী। অসমৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত এইটো কুৱেশ্যন আহি থকা দেখা যায় যে আহোমসকলৰ প্ৰথম ৰাজধানী কোনখন, নাইবা এই ৰাজধানীখন কোনে কিমান চনত পাতিছিল। ইয়াৰ উত্তৰটো হৈছে 1253 খ্ৰীষ্টাব্দত চৰাইদেউত পোনপ্ৰথমবাৰৰ বাবে ৰাজধানী পাতিছিল চুকাফাই। স্বৰ্গদেউ চুকাফাই তেওঁৰ যাত্ৰা পথত হোৱা সকলো ঘটনা পণ্ডিতসকলক লিখিবলৈ কোৱাৰ পৰাই অসম বুৰঞ্জীৰ আৰম্ভণি বুলিব পাৰি। বৰ অসম গঢ়াৰ ক্ষেত্ৰত চুকাফাৰ অৱদানলৈ শ্ৰদ্ধা জনাই 2 ডিচেম্বৰ তাৰিখটো সমগ্ৰ অসমবাসীয়ে 1987 চনৰ পৰা অসম দিৱস বা চুকাফা দিৱস হিচাপে পালন কৰি আহিছে। চুদাংফা হৈছে অসমৰ আহোম ৰাজবংশৰ অন্য এজন ৰজা। তেওঁ অসমত অষ্টমজন স্বৰ্গদেউ ৰূপে 1397 খ্ৰীষ্টাব্দৰ পৰা 1407 খ্ৰীষ্টাব্দলৈকে অসমত ৰাজত্ব কৰিছিল। চুদাংফাৰ আগৰ স্বৰ্গদেউজনৰ নাম আছিল তাওখামতি আৰু তেওঁৰ মৃত্যুৰ পিছত 8 বছৰ ধৰি আহোম ৰাজসিংহাসন খালী হৈ আছিল। ডাঙৰীয়াসকলে ৰজাৰ উপযুক্ত লোক বিচাৰি পোৱা নাছিল। এদিনাখন এজন মানুহে গৰু কিনিবলৈ যাওঁতে এজন ব্ৰাহ্মণৰ ঘৰত এটি ৰাজ লক্ষণযুক্ত ল'ৰা লগ পালে আৰু ডাঙৰীয়াসকলে ল'ৰাটিক মাতি আনি ৰজাৰ উপযুক্ত দেখি তেওঁকে ৰজা পাতিছিল। জীৱনৰ আদিচোৱা সময় এক ব্ৰাহ্মণৰ ঘৰত ডাঙৰ দীঘল হোৱাৰ বাবে অসম বুৰঞ্জীত চুদাংফাৰ নাম বামুণি কোঁৱৰ নামেৰে প্ৰখ্যাত। অসমৰ কম্পিটিটিভ এক্সামত এইটো কুৱেশ্যন আহি থকা দেখা যায় কোনজন স্বৰ্গদেউক বামুণি কোঁৱৰ নামেৰে জনা যায়। ইয়াৰ উত্তৰটো হৈছে আহোম স্বৰ্গদেউ চুদাংফাক বামুণি কোঁৱৰ হিচাপে জনা যায়, কাৰণ তেওঁ ব্ৰাহ্মণৰ ঘৰত ডাঙৰ দীঘল হৈছিল। এইজনা আহোম স্বৰ্গদেউৱে প্ৰথমে হিন্দু আচাৰ নীতি গ্ৰহণ কৰে আৰু তেওঁৰ দিনতে আহোমসকলৰ মাজত হিন্দু ধৰ্মৰ প্ৰভাৱ বাঢ়িবলৈ ধৰে। চুদাংফাই শিৱসাগৰৰ পৰা প্ৰায় 16 কিলোমিটাৰ দূৰৰ দিহিঙৰ পাৰৰ স্বৰ্গুৱাত নতুনকৈ ৰাজধানী পাতিছিল আৰু আহোম সাম্ৰাজ্যত প্ৰথমবাৰৰ বাবে শিঙৰি ঘৰত উঠা প্ৰথা প্ৰচলন কৰিছিল। চুহুংমুং আহোমসকলৰ অন্য এজন স্বৰ্গদেউ আছিল আৰু তেওঁ ৰাজপাটত উঠিয়েই হিন্দু নাম স্বৰ্গনাৰায়ণ গ্ৰহণ কৰিছিল। এইজনা স্বৰ্গদেউৱে আহোমৰ ৰাজধানী পূৰ্বৰ স্বৰ্গুৱাৰ পৰা দিহিঙৰ পাৰৰ বকতালৈ তুনি আনে, সেইবাবে তেওঁক দিহিঙীয়া ৰজাও বোলা হৈছিল। হিন্দু লোকসকলৰ মতে চুহুংমুঙৰ হিন্দু নাম হৈছে স্বৰ্গনাৰায়ণ আৰু চুহুংমুং বা স্বৰ্গনাৰায়ণৰ দিনৰে পৰাই ৰাজকীয় কাম কাজত ৰজাসকলে কাগজে পত্ৰে স্বৰ্গদেউ উপাধিটো ব্যৱহাৰ কৰিছিল। আহোম স্বৰ্গদেউ চুহুংমুং বা দিহিঙীয়া ৰজাৰ দিনতে প্ৰথম লোকপিয়ল আৰু প্ৰজাৰ অৰ্থনৈতিক অৱস্থাৰ অনুসন্ধান কৰা হয়। স্বৰ্গদেউ চুহুংমুঙৰ দিনতে মুছলমানসকলে 3 বাৰকৈ অসম আক্ৰমণ কৰিছিল। মুছলমানসকলৰ এই আক্ৰমণৰ ফলতে আহোমসকলে সাৰ বাৰুদ হিলৈৰ ব্যৱহাৰ শিকে। স্বৰ্গদেউ স্বৰ্গনাৰায়ণে আহোমসকলৰ পূৰ্বৰ আয়জতা শব্দৰ পৰিৱৰ্তে হিন্দুৰ শকাব্দ গ্ৰহণ কৰে আৰু প্ৰচলন কৰে। যদিহে আপোনালোকে অসমৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ আপডেট পাবলৈ বিচাৰে বা পূৰ্বতে হৈ যোৱা প্ৰশ্নকাকতৰ সমাধান পাবলৈ হোৱাটছআপ গ্ৰুপত জইন হ'ব বিচাৰে, তেনেহ'লে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোক সকলোৱে যাওক আৰু আমাৰ হোৱাটছআপ গ্ৰুপত জইন হওক। 1539 খ্ৰীষ্টাব্দত চুহুংমুঙৰ বৰপুত্ৰ পিতৃবধি চুকলেংমুং ৰজা হয়। ৰজা হৈ চুকলেংমুঙে বকতাৰ পৰা গড়গাঁৱলৈ ৰাজধানী স্থানান্তৰিত কৰে। গড়গাঁৱত ৰাজধানী স্থাপন কৰাৰ বাবে বুৰঞ্জীক চুকলেংমুঙক গড়গড়া ৰজা বুলি কোৱা হয়। স্বৰ্গদেউ চুকলেংমুং বা গড়গড়া ৰজাই গড়গাঁও পুখুৰী খন্দায় আৰু নগা আলি বন্ধুৱায়। এইজনা স্বৰ্গদেউৰ দিনতে কোচ আৰু আহোমসকলৰ মাজত কেইবাবাৰো সংঘৰ্ষ সংঘটিত হয়। চুকলেংমুং বা গড়গড়া ৰজাৰ ৰাজত্বকালতে
মাধৱদেৱ আৰু শ্ৰীমন্ত শংকৰদেৱৰ জোঁৱায়েক হৰিক আটক কৰা হৈছিল আৰু হৰিক মৃত্যুদণ্ড বিহা হৈছিল। এই কাৰণতে শ্ৰীমন্ত শংকৰদেৱে আহোম ৰাজ্য এৰি কোচ ৰাজ্যত আশ্ৰয় লৈছিল। চুকলেংমুঙৰ মৃত্যুৰ পাছত 1552 খ্ৰীষ্টাব্দত তেওঁৰ পুত্ৰ চুখাম্ফা আহোম স্বৰ্গদেউ হয়। চিকাৰলৈ যাওঁতে হাতীৰ পৰা পৰি ভৰি এখন খুৰা হোৱাৰ বাবে তেওঁক খুৰা ৰজা বোলা হয়। চুখাম্ফা বা খুৰা ৰজা মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ চুচেংফা ৰাজপাটত উঠে। ৰজা হৈ চুচেংফাই হিন্দু নাম প্ৰতাপ সিংহ গ্ৰহণ কৰে। চুচেংফা বা প্ৰতাপ সিংহৰ দিনতে আহোম আৰু মোগলৰ মাজত কেইবাবাৰো সংঘৰ্ষ হয়। এই ৰণত স্বৰ্গদেউ প্ৰতাপ সিংহই অদম্য সাহস আৰু ৰণকৌশলতাৰ পৰিচয় দিছিল। প্ৰতাপ সিংহই বৰফুকন আৰু বৰবৰুৱা নামৰ দুটা নতুন পদবী সৃষ্টি কৰিছিল। তেওঁ নামনি অঞ্চল শাসন কৰিবৰ বাবে বৰফুকন পদৰ সৃষ্টি কৰিছিল। তদুপৰি মন্ত্ৰী তিনিজনা বৰগোহাঁই, বুঢ়াগোহাঁই আৰু বৰপাত্ৰ গোহাঁই এই মন্ত্ৰীকেইজনৰ শাসনৰ বাহিৰত থকা ৰাজ্যখিনি শাসন কৰিবৰ বাবে বৰবৰুৱা পদৰ সৃষ্টি কৰিছিল। মোমাই তামুলী বৰবৰুৱা স্বৰ্গদেউ প্ৰতাপ সিংহৰ প্ৰথম বৰবৰুৱা আছিল। তদুপৰি স্বৰ্গদেউ প্ৰতাপ সিংহই খেলপথা তথা পাইক প্ৰথা প্ৰৱৰ্তন কৰিছিল আৰু চুচেংফা বা প্ৰতাপ সিংহৰ দিনতে দেৱোত্তৰ আৰু ব্ৰহ্মোত্তৰ মাটি দিয়াৰ নিয়ম প্ৰৱৰ্তন হৈছিল। ৰাজনৈতিক বিচক্ষণতা আৰু সাংগঠনিক পাৰদৰ্শিতাৰ বাবে চুচেংফা বা প্ৰতাপ সিংহই বুদ্ধি স্বৰ্গনাৰায়ণ নামো পাইছিল। বুঢ়া বয়সত প্ৰতাপ সিংহ ৰজা হোৱাৰ বাবে তেওঁক বুঢ়া ৰজা বুলিও জনা গৈছিল। স্বৰ্গদেউ প্ৰতাপ সিংহৰ পিছতেই তেওঁৰ বৰপুত্ৰ চুৰাম্ফা ৰজা হৈছিল আৰু এইজনা স্বৰ্গদেউ সময় নহওঁতে ৰজা ভগা হৈছিল, সেইবাবে তেওঁক ভগা ৰজা বুলিও জনা যায়। 1648 চনত চুনিতফাৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ চুতামলা ৰাজপাটত উঠে আৰু তেওঁ জয়ধ্বজ সিংহ নাম লয়। জয়ধ্বজ সিংহৰ দিনতে 1662 খ্ৰীষ্টাব্দত মোগলসকলে একাদশতম অসম আক্ৰমণ কৰে আৰু আহোমসকলৰ ৰাজধানী গড়গাঁও দখল কৰে। মোগলৰ লগত হোৱা যুদ্ধত জয়ধ্বজ সিংহ পলাই অহাৰ বাবে তেওঁক ভগনীয়া ৰজা বোলা হয়। তাৰোপৰি স্বৰ্গদেউ চুতামলা বা জয়ধ্বজ সিংহক শৰণীয়া ৰজা নামেৰেও জনা যায়। আহোম স্বৰ্গদেউসকলৰ ভিতৰত তেওঁৱে পুনতে বৈষ্ণৱ সত্তাধিকাৰৰ ওচৰত শৰণ লৈছিল, সেইবাবে তেওঁক শৰণীয়া ৰজাও বোলা হৈছিল। স্বৰ্গদেউ চুতামলা বা জয়ধ্বজ সিংহৰ দিনতে 1663 চনত আহোম আৰু মোগলৰ মাজত টিপামৰ ঘিলাধাৰী ঠাইত এখন সন্ধি হয় আৰু এই সন্ধিখনকে অসম বুৰঞ্জীত ঘিলাজাৰী ঘাটৰ সন্ধি বুলি কোৱা হয়। চুতামলা অৰ্থাৎ জয়ধ্বজ সিংহৰ দিনতে চেউনী আলি, ভুঙৰাগুৰি আলি আৰু ভটীয়াপাৰৰ পুখুৰী আদি নিৰ্মাণ আৰু খন্দা হয়। স্বৰ্গদেউ জয়ধ্বজ সিংহৰ কোনো পুত্ৰ সন্তান নথকাত দা ডাঙৰীয়াসকলে দেউৰজা নামৰ আহোম কোঁৱৰৰ নাতি চুপুংমুঙক ৰজা পাতে। ৰাজপাটত উঠি চুপুংমুঙে হিন্দু নাম চক্ৰধ্বজ সিংহ গ্ৰহণ কৰে। এইজনা ৰজাৰ দিনতে মোগল বাদশ্বাহ ঔৰংগজেৱৰ নিৰ্দেশত ৰামসিংহই অসম আক্ৰমণ কৰে আৰু ইয়াৰ পৰাই পৰৱৰ্তী কালত শৰাইঘাটৰ যুদ্ধৰ সূত্ৰপাত হয়। চক্ৰধ্বজ সিংহই মোগলৰ বিৰুদ্ধে যুঁজ দিবলৈ মোমাই তামুলী বৰবৰুৱাৰ সুযোগ্য পুত্ৰ লাচিতক বৰফুকন পাতে আৰু এই আয়োজনত চক্ৰধ্বজ সিংহক লাচিতৰ লগত বিশেষভাৱে সহায় কৰে ৰাজনীতিজ্ঞ আটন বুঢ়াগোহাঁয়ে। স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ দিনত নিৰ্মাণ হোৱা একমাত্ৰ আলিটো তেলীয়া ডঙাৰ পৰা জাজিমুখলৈকে বিস্তৃত আছিল। যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চক্ৰধ্বজ সিংহৰ আকস্মিক মৃত্যুত তেওঁৰ ভাতৃ চুন্নাতফা ৰাজপাটত উঠে আৰু হিন্দু নাম উদয়াদিত্য সিংহ গ্ৰহণ কৰে। উদয়াদিত্য সিংহৰ দিনতে 1671 চনত পাণ্ডুৰ ওচৰৰ শৰাইঘাটত আহোম আৰু মোগলৰ তয়াময়া ৰণ লাগে। অসম বুৰঞ্জীত এই ৰণেই শৰাইঘাট ৰণ নামেৰে প্ৰসিদ্ধ। অসমৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত এইটো কুৱেশ্যন আহি থাকে, শৰাইঘাট ৰণ কিমান চনত হৈছিল? ইয়াৰ উত্তৰটো হৈছে শৰাইঘাট ৰণ 1671 চনত হৈছিল। আৰু এটা কুৱেশ্যন আহি থাকে, শৰাইঘাট ৰণ হোৱাৰ সময়ত আহোমসকলৰ ৰজা কোন আছিল? ইয়াৰ উত্তৰটো হৈছে, শৰাইঘাট ৰণ হোৱাৰ সময়ত আহোমসকলৰ ৰজা আছিল চুন্নাতফা বা উদয়াদিত্য সিংহ। 1671 চনত হোৱা শৰাইঘাট যুদ্ধত আহোমৰ ৰজা উদয়াদিত্য সিংহ আৰু সেনাপতি লাচিত বৰফুকনৰ নেতৃত্বত
অসমীয়া সেনাই মোগল সেনাক শোচনীয়ভাৱে পৰাস্ত কৰিছিল। আৰু এই যুদ্ধৰ ফলত পশ্চিমৰ মানাহ নদীয়ে মোগল আৰু আহোমৰ সীমা নিৰ্ধাৰণ হয়। সুন্নাতফা বা উদয়াদিত্য সিংহৰ ৰাজত্বকালতে ভৱিষ্যতে আক্ৰমণৰ পৰা ৰক্ষা পোৱাৰ উদ্দেশ্যে গুৱাহাটীত ৰামগড়, পানীগড়, উজনীত বৰাগী আলি আদি নিৰ্মাণ কৰিছিল। শৰাইঘাটৰ ৰণৰ পাছতে আহোম সাম্ৰাজ্যত আৰম্ভ হোৱা অন্তৰ্বিপ্লৱে অসমৰ ইতিহাসত এক সংকটময় আৰু কলংকিত অধ্যায় সূচনা কৰে। 1671 চনৰ পৰা 1681 চনলৈকে এই সময়ছোৱা অসমৰ বাবে অতি ভয়ংকৰ আছিল। চক্ৰধ্বজ সিংহৰ পাছত ৰজা হোৱা উদয়াদিত্য সিংহক ষড়যন্ত্ৰ কৰি দেৱেৰা হাজৰিকাৰ হতুৱাই হত্যা কৰোৱাই উদয়াদিত্যৰ ভাতৃ শুক্লাংফা বা ৰামধ্বজ সিংহ ৰাজপাটত বহে। ৰামধ্বজ সিংহৰ পাছত কেইবাবাৰো ৰজা ভঙা পতা হয় যদিও সেই সময়ত ৰাজ্যৰ শাসনভাৰ ঘাইকৈ পৰিচালনা কৰিছিল আতম বুঢ়াগোহাঁই। ৰাজ্য শাসনৰ ক্ষেত্ৰত আগবঢ়োৱা সুচিন্তা, দিহা পৰামৰ্শ আৰু অনুপম ৰাজ্যভক্তিৰ বাবে আতম বৰগোহাঁইৰ নাম অসম বুৰঞ্জীত বিশেষভাৱে উল্লেখযোগ্য। লালুক খোলা বৰফুকন এজন অতি সমতালোভী আৰু স্বাৰ্থপৰ ৰাজবিষয়া আছিল। সমতাৰ লিঞ্চাত লালুক খোলাই আতম বৰগোহাঁইক হত্যা কৰিছিল। লালুক খোলা বৰফুকনে ক্ষমতাৰ লিঞ্চাত ষড়যন্ত্ৰ কৰি নিচেই কম বয়সীয়া অৰ্থাৎ 14 বছৰীয়া কোঁৱৰ চুলিকফাক ৰজা পাতে। চুলিকফাই মাত্ৰ 14 বছৰ বয়সত ৰজা হোৱাৰ বাবে তেওঁক লৰা ৰজা নামেৰেও জনা গৈছিল। চুলিকফাৰ হিন্দু নাম আছিল ৰত্নধ্বজ সিংহ। লালুক খোলা বৰফুকনে চুলিকফাক কম বয়সতে ৰজা পাতি তেওঁ ৰাজমন্ত্ৰী হয় আৰু নিজৰ জীয়েকক ৰজালৈ বিয়া দি ক্ষমতাশালী হৈ উঠে। ৰত্নধ্বজ অৰ্থাৎ লৰা ৰজাৰ দিনতে লালুক খোলা বৰফুকনে বিভিন্ন ধৰণৰ দুষ্কাৰ্য কৰিছিল। তাৰ ভিতৰত অন্যতম এটা আছিল আহোম ৰাজবংশৰ কোঁৱৰসকলৰ অংগক্ষত কৰা। আহোমৰ ৰাজকোঁৱৰসকলে যাতে ভৱিষ্যতলৈ ৰজা হ'ব নোৱাৰে তাৰ বাবে লালুক খোলা বৰফুকনে ৰাজকোঁৱৰসকলৰ অংগক্ষত কৰিছিল। কিন্তু লালুক খোলাৰ এই সন্তাসৰ পৰা টুংখুঙীয়া ফৈদৰ গদাপানী পলাই সাৰে। গদাপানীৰ সন্ধান বিচৰাৰ নামত লালুক খোলা বৰফুকনে গদাপানীৰ পত্নী জয়মতীক ধৰাই আনি অমানসিক শাস্তি প্ৰদান কৰে। দেশ আৰু স্বামীৰ বাবে অবৰ্ণনীয় শাস্তি ভোগ কৰি জয়মতীয়ে মৃত্যুবৰণ কৰিলে, কিন্তু তেওঁ স্বামী ক'ত আছে সেইটো কথা নক'লে। পিছলৈ গদাধৰ সিংহ ৰজা হয় আৰু চুলিকফাক নামৰূপত প্ৰথমতে বন্দী আৰু পাছত হত্যা কৰে। ইয়াৰ আগতে জয়মতীৰ মৃত্যু আৰু লালুক খোলাৰ ক্ৰমাগতভাৱে বাঢ়ি অহা অত্যাচাৰত অতিষ্ঠ হৈ তেওঁৰে গা ৰখীয়া ভূটাই ডেকাই 1680 চনত লালুক খোলাক হত্যা কৰে। লালুক খোলাৰ মৃত্যুৰ লগে লগে আহোম সাম্ৰাজ্যত চলি অহা অৰ্নীতি, অত্যাচাৰ আৰু সন্ত্ৰাসৰো অন্ত পৰে। 1681 চনত গদাপানীয়ে ৰাজসিংহাসনত উঠে আৰু আহোম নাম চুপাতফা গ্ৰহণ কৰে আৰু হিন্দু নাম গদাধৰ সিংহ গ্ৰহণ কৰে। 1683 চনত আহোম আৰু মোগলৰ মাজত এখন ৰণ হয় আৰু এই ৰণখন হৈছিল ইটাখুলিত, যাৰ বাবে এই ৰণখনৰ নাম ইটাখুলি ৰণ নামেৰে জনাজাত। ইটাখুলিত হোৱা এই ৰণখনেই আহোম আৰু মোগলৰ শেষ ৰণ। অসমৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত এইটো কুৱেশ্যন আহিব পাৰে যে আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণখনৰ নাম কি, নাইবা আহোম আৰু মোগলৰ শেষ ৰণ কোনজন ৰজাৰ দিনত হৈছিল। ইয়াৰ উত্তৰটো হৈছে আহোম আৰু মোগলৰ মাজত হোৱা শেষ ৰণখন হৈছে ইটাখুলি ৰণ, আৰু এই ৰণখন গদাধৰ সিংহ বা গদাপানীৰ দিনত হৈছিল। স্বৰ্গদেউ গদাধৰ সিংহ আছিল শাক্তধৰ্মী আৰু তেওঁ 1694 চনত ব্ৰহ্মপুত্ৰ নদীৰ মাজত উমানন্দ দেৱালয় সাজিছিল। গদাধৰ সিংহই তেওঁ প্ৰজাসকলৰ কাৰণে বিভিন্ন ধৰণৰ কাম কৰিছিল আৰু তাৰ উপৰিও তেওঁ ধুদৰ আলি বন্ধুৱাইছিল। যদিহে আপোনালোকে অসমৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ আপডেট পাবলৈ বিচাৰে বা পূৰ্বতে হৈ যোৱা প্ৰশ্নকাকতৰ সমাধান পাবলৈ হোৱাটছআপ গ্ৰুপত জইন হ'ব বিচাৰে, তেনেহ'লে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, আপোনালোক সকলোৱে যাওক আৰু আমাৰ হোৱাটছআপ গ্ৰুপত জইন হওক। চুপাতফা অৰ্থাৎ গদাধৰ সিংহৰ মৃত্যুৰ পাছত 1693 চনত তেওঁৰ ডাঙৰ পুত্ৰ লাই ৰজা হয়। ৰজা হৈ তেওঁ আহোম নাম চুখাম্ফা আৰু হিন্দু নাম ৰুদ্ৰসিংহ গ্ৰহণ কৰে। ৰজা হৈ ৰুদ্ৰসিংহই ৰংপুৰত ৰাজধানী পাতিছিল। ৰুদ্ৰসিংহই তেওঁৰ মাতৃ জয়মতীৰ পবিত্ৰ স্মৃতিত জয়দৌল আৰু জয়সাগৰ পুখুৰী নিৰ্মাণ কৰিছিল। তাৰোপৰি ৰংপুৰত ৰংঘৰ, নামডাঙৰ শিলৰ সাঁকো আদি নিৰ্মাণ কৰিছিল।
ইয়ার উপরও রুদ্রসিংহয় অসমীয়ার বিহু সংস্কৃতিক রাজকীয় মর্যাদা প্রদান করেছিল। অসমীয়া সমাজ সংস্কৃতির বিভিন্ন দিকের উৎকর্ষ সাধনের বাবে রুদ্রসিংহয় সফল প্রচেষ্টা চলাইছিল আর সেই অনবদ্য অবদানের বাবেই রুদ্রসিংহ আহোম সকলের সর্বশ্রেষ্ঠ নৃপতি বলে আজিও স্বীকৃত। রুদ্রসিংহর মৃত্যুর পিছত তেওঁ পাঁচজন পুত্র আছিল আর এই পাঁচজন পুত্রক এজনের পিছত এজনকৈ রজা হবলৈ আজ্ঞা দি গৈছিল। সেইমতে 1714 চনত তেওঁৰ জ্যেষ্ঠ পুত্র সুতানফা রজা হয়। সুতানফার হিন্দু নাম আছিল শিবসিংহ। শিবসিংহে তেওঁৰ রানী ফুলেশ্বরীক রজার সমান অধিকারে বর রজা উপাধি দি রাজ্যের শাসনভার এড়ি দিছিল। 1731 চনত ফুলেশ্বরী কুঁৱৰীৰ মৃত্যু হৈছিল আৰু শিবসিংহে তেওঁৰ সৰু ভনীয়েক দেওপানীক বিয়া কৰায় আৰু তেওঁক ফুলেশ্বরীৰ ঠাইত বৰ ৰজা পাতি ৰাজ্য শাসনভার এৰি দিয়ে। শাসনভাৰ হাতত লৈ তেওঁ অম্বিকা দেৱী নাম লয়। মহারানী অম্বিকা দেৱীৰ দিনতে শিবসাগৰৰ শিবদৌল নির্মাণ কৰা হয়। এই কোৱেশ্চনটো অসমৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামত আহি থকা দেখা যায়। শিবসাগৰৰ শিবদৌল কোনজনী ৰাণীৰ রাজত্বকালত নির্মাণ করা হয়েছিল? ইয়ার উত্তরটি হয়েছে মহারানী অম্বিকা দেৱী রাজত্বকালত শিবসাগরের শিবদৌলটি নির্মাণ করা হয়েছিল। স্বর্গদেব শিবসিংহ রাজত্বকালতে শিবসাগরের ধায়ালি নির্মাণ করা হয়। মহারানী ফুলেশ্বরীয় গৌরী সাগর পুখুরী আর ভনীয়েক অম্বিকায় শিবসাগর পুখুরী সন্ধায়। ইয়ার উপরও স্বর্গদেব শিবসিংহ রাজত্বকালতে সুকুমার বরকাইথর হস্তি বিদ্যানব কণ্ঠখন রচনা করা হয়। তদুপরি শিবসিংহর দিনতে 1714 চনের পর 1744 চনলৈকে অসমত তিনিগৰাকী রানিয়ে শাসন করেছিল। সেয়াই আছিল অসমত রানীর প্রথম আর শেষ শাসন। আর এই সময়ছোৱাত আহোম রাজ্যত কোনো ধরনের যুদ্ধ বিগ্রহ বা অশান্তির সৃষ্টি হওয়া নাছিল। স্বর্গদেব শিবসিংহর পিছতেই রুদ্রসিংহৰ পুত্র দ্বিতীয় পুত্র অর্থাৎ শিবসিংহৰ ভাতৃ সুনেনফা 1744 চনত ৰাজপাটত উঠে আৰু তেওঁ হিন্দু নাম প্ৰমত্ত সিংহ গ্ৰহণ কৰে। স্বৰ্গদেৱ প্ৰমত্ত সিংহ এগৰাকী দয়ালু ৰজা আছিল। তেওঁ ৰাজত্ব কৰা সময়ত অসমৰ দিনবোৰ বৰ সুখেৰে অতিবাহিত হৈছিল। প্ৰমত্ত সিংহৰ দেউতাক ৰুদ্ৰসিংহই অতীতৰ কাঠবাহেৰে আৰম্ভ কৰি যোৱা ৰংঘৰ ঠাইত স্বৰ্গদেৱ প্ৰমত্ত সিংহই বৰ্তমানৰ পকী ৰংঘৰটো নিৰ্মাণ কৰে। ইয়াৰ পৰা আমি বুজিলোঁ যে অতীতৰ কাঠ আৰু বাঁহৰ ৰংঘৰটো নিৰ্মাণ কৰিছিল ৰুদ্ৰসিংহই আৰু বৰ্তমানৰ পকী ৰংঘৰটো নিৰ্মাণ কৰিছিল প্ৰমত্ত সিংহই। প্ৰমত্ত সিংহৰ মৃত্যুৰ পিছত ৰুদ্ৰসিংহৰ চতুৰ্থ পুত্ৰ সুৰামফাই 1751 চনত হিন্দু নাম ৰাজেশ্ব সিংহ লৈ ৰাজপাটত উঠে। স্বৰ্গদেৱ ৰাজেশ্ব সিংহৰ ৰাজত্বকালতে অসমৰ বিখ্যাত ৰণ লতাকটা ৰণ হৈছিল। মানৰ আক্ৰমণত ৰাজ্য হেৰুৱা মণিপুৰৰ ৰজা জয়সিংহৰ অনুৰোধত ৰাজেশ্ব সিংহই হৰনাথ ফুকনৰ অধীনত এদল সৈন্য পঠিয়াই মানক দমন কৰিছিল। অসম বুৰঞ্জীত এই লতাকটা ৰণ নামে বিখ্যাত। স্বৰ্গদেৱ ৰাজেশ্ব সিংহৰ দিনতে গড়গাঁৱৰ কাৰেংঘৰ, বশিষ্ঠাশ্ৰম মন্দিৰ, নৱগ্ৰহ মন্দিৰ, চিত্তাচল মন্দিৰ, হৰগৌৰী দেৱালয়, ৰংঘৰৰ তলাতল ঘৰ আদি কেইবাটাও প্ৰসিদ্ধ মঠ মন্দিৰ আৰু কীৰ্তিচিহ্ন নিৰ্মাণ কৰা হয়। ৰাজেশ্ব সিংহৰ দিনতেই আহোম ৰাজ্যৰ পতনৰ বীজ ৰোপিত হৈছিল। ৰাজেশ্ব সিংহৰ মৃত্যুৰ পিছত ৰুদ্ৰসিংহৰ পঞ্চমজন ল'ৰা সুন্নেউফা ৰজা হয়। ৰজা হৈ সুন্নেউফাই হিন্দু নাম লক্ষীসিংহ গ্ৰহণ কৰে। লক্ষীসিংহ শাৰীৰিকভাৱে বৰ দুৰ্বল আছিল, সেইবাবে কীৰ্তিচন্দ্ৰ বৰবৰুৱাই শাসনভাৰ চলাইছিল আৰু স্বৰ্গদেৱ লক্ষীসিংহৰ দিনতে মোৱামৰীয়া বিদ্ৰোহ আৰম্ভ হৈছিল। মোৱামৰীয়া বিদ্ৰোহ আছিল মায়ামৰা সত্ৰৰ ভক্ত মৰাণসকল আৰু আহোম ৰজাসকলৰ মাজত 1800 শতিকাত হোৱা এক সংঘাত। আৰু এই মোৱামৰীয়া বিদ্ৰোহৰ কাৰণেই আহোম ৰাজ্য অতি দুৰ্বল হৈ পৰিছিল। মোৱামৰীয়াসকলে প্ৰথম বিদ্ৰোহ কৰিছিল 1769 চনত।
আৰু এই মোৱামৰীয়া বিদ্ৰোহৰ ফলতেই স্বৰ্গদেউ লক্ষীসিংহ সিংহাসনচ্যুত হৈ বন্দী হ'ব লগাত পৰে। যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। স্বৰ্গদেউ লক্ষীসিংহৰ পাছত তেওঁৰ পুত্ৰ শ্বহীদ পাংফা 1780 চনত ৰাজপাটত উঠে আৰু তেওঁ হিন্দু নাম গৌৰীনাথ সিংহ গ্ৰহণ কৰে। ৰজা হৈ গৌৰীনাথ সিংহই মোৱামৰীয়া নিধন নীতি অৱলম্বন কৰে আৰু মোৱামৰীয়াসকলৰ ওপৰত অত্যাচাৰ চলাবলৈ আৰম্ভ কৰে, যাৰ ফলত মোৱামৰীয়াসকল আহোমসকলৰ ঘোৰ শত্ৰুত পৰিণত হয় আৰু 1782 চনত মোৱামৰীয়াসকলে পুনৰ বিদ্ৰোহ কৰে। 1786 চনত মোৱামৰীয়াসকলে গড়গাঁও দখল কৰে আৰু স্বৰ্গদেউ গৌৰীনাথ সিংহ গুৱাহাটীলৈ পলাই যায়। স্বৰ্গদেউ গৌৰীনাথ সিংহৰ অনুৰোধক্ৰমে 1792 চনত ইংৰাজ গভৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণোৱালিছে কেপ্টেইন ৱেলছৰ নেতৃত্বত এদল সৈন্য পঠিয়াই বিদ্ৰোহ দমন কৰে আৰু গুৱাহাটী তথা উজনি অসম দখল কৰি গৌৰীনাথ সিংহক পুনৰ ৰজা ৰাজ্য উভতাই দিয়ে। পিছত কেপ্টেইন ৱেলছ বংগলৈ উভতি যায় আৰু ইয়াৰ পিছতে গৌৰীনাথ সিংহই আহোম ৰাজধানী ৰংপুৰৰ পৰা যোৰহাটলৈ স্থানান্তৰিত কৰে। আহোম ৰজাসকলৰ ভিতৰত গৌৰীনাথ সিংহই সকলোতকৈ অযোগ্য, অত্যাচাৰী, অকমান্য, দুৰ্বলী আৰু ভয়াতুৰ আছিল। তেওঁৰ দিনত জনসাধাৰণৰ দুখ দুৰ্গতিৰ সীমা নোহোৱা হৈছিল। যদিহে আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব।